আসসালামু আলাইকুম বিসমিল্লাহ গট ফাৰ্মৰ পৰা মই দিদাৰ হোসেন আপোনালোকক আৰু এবাৰ স্বাগতম। আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এটা বেমাৰৰ বিষয়ে যেটো নেকি ক'ব গ'লে ভাইৰেল বেমাৰে। মোৰ ফাৰ্মৰ সৰ্বপ্ৰথম এইটো যেটো বগা ছাগলীটো চাই আছে এইটো ঠিক এইটোৰ মুখত হৈছিল তাৰ পিছত ইয়াক ট্ৰিটমেন্ট দিলো ভাল হলে তাৰ পিছত আৰু দুটা এটাৰ হৈছিল হোৱাৰ পিছত এইবিলাকৰ ট্ৰিটমেন্ট দিছে ভাল হৈছে। কিন্তু আজি আৰু এটা মই চাই আছো কেইদিন ধৰি মই ট্ৰিটমেন্ট দি আছো। মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাম বুলি ভাবি আছো। মাৰপিট নকৰবি ভিডিঅ' বনাম বুলি ভাবি আছো কিন্তু মই সময় পোৱা নাই। তো যোৱাকালি ভাই এজনে মোক ৰিকুৱেষ্ট কৰিছে যে ভিডিঅ' এটা এৰিব লাগে। মোৰ এনে অলপ কেইদিন ধৰি অলপ সমস্যাই হৈ আছে, তাৰমানে ইফালে যাব লগা হৈ আছে, মই টাইম দিব পৰা নাই। তো যিয়ে নহওক মই আপোনালোকৰ কাৰণে ভিডিঅ'টো মই আজি বনাম। যিয়ে নহওক সৰ্বপ্ৰথম মই আপোনাক এটা বস্তু দেখাওঁ। মোৰ তাত ইয়াত 1 কেজি মান পানী আছে। এইটো এটা পটাছৰ পেকেট আছে। পটাছ আপুনি আপোনাৰ ওচৰৰ ভেটেৰিনাৰী ডক্টৰৰ তাত পাব। এইটো এটা গ্লিচাৰিন আৰু এটা সিৰিঞ্জ। এতিয়া আহক ছাগলীটো দেখাওঁ যেটো ছাগলীৰ বেমাৰ লাগি আছে। চাওক এইটো ছাগলীৰ চাগত মুখত এনেকুৱা ঘা দেখা গৈ আছে, চাইছে? ঠিক এনেকুৱা ঘা বাকী কেইটাৰো হৈছিল। এইটো বহুত লৰচৰ কৰি আছে, তাৰমানে ভয় খাই আছে, ডেইলি এনেকুৱাই কৰে। এইটো চাওক তাৰ মুখে এনেকুৱা ঘা হৈ গৈছে। আগতো আছিল এনেকুৱা ঘা, আগতো আছিল বাকী কেইটাৰ। এইবিলাক শুকাই ইমানখিনি আহিছে। মই ট্ৰিটমেণ্ট কৰাতে মই ডক্টৰৰ পৰামৰ্শ লৈ ট্ৰিটমেণ্টটো কৰিছিলোঁ যিহেতু। এতিয়া আজি বহুত আৰামে পাইছে, তথাপিও ট্ৰিটমেণ্টটো মই আপোনালোকক দেখাই আছোঁ যিহেতু মই ডক্টৰৰ পৰামৰ্শ লৈ কেনে কৰিছিলোঁ। এতিয়া এইটোক ট্ৰিটমেণ্ট কৰা হ'ব। আপোনালোকে তথাপিও এবাৰ ডক্টৰৰ পৰামৰ্শ লৈ ল'ব। এইটো চাওক 1 কেজি পানীৰ মাজত মই সৰ্বপ্ৰথম অলপমান পটাছ দিম। ক'ব গ'লে 1 চিমটি বুলি কয়। চাই আছে পানীটো কেনেকুৱা ৰঙা হৈ গৈ আছে। ইয়াত 1 চিমটি মান পটাছ দিয়াৰ লগে লগে চাওক পানীটোৰ কালাৰটো চেঞ্জ হৈ আছে, চাইছে? এইটোতো পানীটো আমি পুৰা মিহলাই ল'ম। এতিয়া চাওক পটাছটো মিলি গৈছে, পানীৰ কালাৰটো গুলপীয়া হৈ গৈছে, চাইছে? এতিয়া চাওক এইটো এটা গ্লিচাৰিন আছে। এতিয়া আমি কি কৰিম সৰ্বপ্ৰথম আপোনাক জনাব বিচাৰিছোঁ যে এইটো পটাছ পানী দি সৰ্বপ্ৰথম এই ছাগলীৰ মূৰটোক কুলি কৰাই দিম, ঠিক আছে? কুলি কৰাই দিলে কি হ'ব, এইটো কি কৰিব লাগে, তাৰমানে বস্তুটো যিটো বেক্টেৰিয়া বা ভাইৰাল জাতীয় বস্তু, তো এইটো কি হ'ব, পটাছ পানী হ'ল এনি টাইম বেমাৰে তাৰমানে ক'ব গ'লে য'ত বীজাণু থাকে বীজাণু মুক্ত কৰাৰ কাৰণে বা ধৰক ক'ত বা পোক লাগি যায় বা কিবা ইনফেকশ্যন হয় তাত পটাছ পানী দি চবেই ধুব দিয়ে ডক্টৰবিলাকে, আপোনালোকে জানে। কাৰণ পটাছ পানী দি ধুলে বীজাণুটো মাৰি দিয়ে। এইটো কাৰণে আমি সৰ্বপ্ৰথম পটাছ পানী তাৰ মুখত কুলি কৰাই দিম। তাৰপিছত আপুনি এইটো গ্লিচাৰিন আছে, গ্লিচাৰিনটো বটলৰ মাজত লৈ চিৰিঞ্জৰ মাজত লৈ 2 ml মান তাৰ মুখৰ মাজত দি দিম, ঠিক আছে? আপুনি 2 ml বেছি দিব পাৰে। কিন্তু এটা বস্তু মই পটাছ পানীটো চাব, এইটো চাওক একদম হালকাকৈ মই দিছোঁ পটাছটো। এইটো কাৰণ তাৰ মুখত দিয়া হ'ব, অলপ চলপ পানী খাব পাৰে যাতে কোনো অসুবিধা নহয়। মই ডক্টৰৰ পৰা পৰামৰ্শ লৈ লৈছোঁ যিহেতু মই আগতো কৈছোঁ এনেকুৱা মোৰ ভাল হৈছে। এতিয়া আপোনালোকৰ যদি কেতিয়াবা হয় আপোনালোকে কৰিব পাৰিব। এতিয়া আহক মই ট্ৰিটমেণ্টটো দেখাওঁ। আৰু এইকেইটা ছাগলী চাওক, এইকেইটা ভিতৰতে আছে, তে আৰু কিছুমান বাহিৰত আছে, বাহিৰত ফুৰি আছে। এইকেইটা ভিতৰতে আহিছে। মই নেপিয়াৰ ঘাঁহ কাটি টুকুৰা কৰি দি আছোঁ। এইটো চাওক মাৰপিট কৰি হ'লেও খাই আছে, এইটো খাই আছে। এইটো যিটো পোৱালি, এইটোৰ পোৱালিটো মুখত এনেকুৱা হৈছিল কেইদিন আগত, এইটো লাহে আৰাম পাই আছে। এইটোৰ মুখতো হৈছিল, এইটো আৰাম পাইছে এতিয়া লাহে। আৰু সেই বগাটোৰ এতিয়া বৰ্তমান নাইকিয়া হৈছে। আৰু এইটো বিটেলটোৰ কেইদিন আগত অলপ পায়খানাটো অলপ দুৰ্বল হৈ গৈছিল। আপোনালোকে জানে যে বাহিৰা ছাগলী পালোতে কিমান অসুবিধা। মই আপোনালোকক কৈছোঁৱে বাৰে যে বাহিৰা ছাগলী থাকিলে পাতলা পায়খানাৰ কিবা না কিবা বেমাৰ দেখাই দিয়ে। যিয়ে নহওক ইও চাওক বহুত ধুনীয়াকৈ নেপিয়াৰ ঘাঁহ খাই আছে। আৰু ই অকলে খাব, ইয়াৰ ওচৰে পাজৰে এটাকো আহিব নিদিব। চালে যেতিয়া মাৰপিট কৰিলে সেইকাৰণে ই অকলে খাই আছে। আৰু ইয়াৰ চাওক 4টা মানুহ একেলগে খাই আছে, ঠিক আছে? যিয়ে নহওক
মই এতিয়া আপোনালোকক দেখাওঁ কেনেকৈ কি কৰিব লাগে। আপোনালোকে ভিডিঅ'টো ভালকৈ চাব। এইটো বহুত ভয় খাই আছে, চিঞৰি আছে। যে নহওক চিঞৰিলেও কোনো অসুবিধা নাই, কাৰণ ট্ৰিটমেণ্টটো দিবই লাগিব। এয়া চাওক, মই এইটো চাওক চিৰিঞ্জৰ মাজত মই পটাছ পানীটো লৈ আছোঁ, চাই লোৱা হৈছে। এতিয়া চাওক ইয়াৰ মুখত মই দি দিম। এই চাওক, এইটো চাওক মুখত চাওক, মই মুখৰ চাৰিওফালে এইটো দি ধুই দিম কৰে। এতিয়া যদি মই পানী যদি ঢালি দিওঁ ইয়াৰ নাকেদি গুচি যাব, বুজিছে? সেইকাৰণে তাক তাৰমানে চিৰিঞ্জেদি দি আছোঁ অলপ অলপকৈ, যদি সামান্য পৰিমাণে যদি নাকত যায় তাতে কোনো অসুবিধা যাতে নহয়। এইটো ঘাঁটো আৰু বেয়াকৈ আছিলে, চাইছে ইয়াত বগা হৈ গৈছে আৰু বেয়াকৈ হৈছিল। তো ট্ৰিটমেণ্ট কৰোঁতে চাই ইমানখিনি আৰাম পাইছে। মই আপোনালোকক ভুল কৰিছোঁ, মই আগতে এটা ভিডিঅ' বনাব লাগিছিল, কিন্তু যিয়ে নহওক এতিয়া আৰাম পাইছে। তথাপিও আপোনালোকক দেখাই আছোঁ। এইটো চাওক মুখৰ ভিতৰত দিম এতিয়া, চাই আছে কুলিয়ে হৈ আছে, পানীটো বাহিৰত পেলাই দি আছে। কাৰণ অলপৰ পৰা বেছি হৈছে বেমাৰটো, ফাৰ্ষ্টত অলপ অলপ দেখা দিয়ে, তাৰপাছত হঠাৎকৈ বেছি হৈ যায়। এতিয়া চাওক এইটো গ্লিচাৰিন। এতিয়া গ্লিচাৰিনটো মই চিৰিঞ্জৰ মাজত সোমাই ল'ম। অলপ সময় লাগিব। এইটো চাওক গ্লিচাৰিনটো মই চিৰিঞ্জৰ মাজত সোমাই ল'ম। ইমানখিনি সোমাই লোৱা হ'ল। ইয়াত আপোনাৰ মই চাইছে ইয়াত কোনো দাগ চাগ নাই, ইয়াত তলত আছে, ওপৰত দাগ চাগ নাই, কাৰণ মই চিৰিঞ্জৰ ব্যৱহাৰ কৰোঁ। ঔষধ খোৱাত হওক কিবা কৰা হওক, খোৱা দোৱা ঔষধ খুৱাব হ'লে মই চিৰিঞ্জৰ ব্যৱহাৰ কৰোঁ। এইবিলাক কামুৰি কামুৰি দাগ কৰি দিছে, কাৰণ চিৰিঞ্জ যদি এনেকৈ এইটো কাৰণত খাওঁ, কিছুমান মানুহক চাওঁ যে ঔষধ খুৱাব লাগে ছাগলীক, পানী গিলাচৰ মাজত ঔষধ মিলাই কি কৰে, ছাগলীটোক দুজনক কয় যে ধৰ টানি। এতিয়া চালে ছাগলী চাই মৰক মানে বাচক, একেবাৰে দুজনে মিলি ধৰি একদম মুখটো একদম মেলি পেলাই, লাগিলে ভাঙিয়ে যাব মুখ, তাৰপিছত ঔষধ ঢালি দিয়ে। এনেকুৱা কেতিয়াও নকৰিব। চাওক ঔষধ বস্তুটো যিহেতু ভালকৈ খুৱাব লাগে, যাতে পেলাই চেলাই যাতে নিদিয়ে। আপুনি যেতিয়া ঢালি দিব তাৰ নাকতো যোৱাৰ সম্ভাৱনা থাকে, নাকত গ'লেও আকৌ কিহৰ পৰা কি হৈ যাব। সেইকাৰণে চিৰিঞ্জটো আপুনি ডাইৰেক্ট ভৰাই ঔষধটো তাৰ ডিঙিৰ মাজত দি আপুনি পুছ কৰি দিব, ঔষধটো ভালকৈ গুচি যাব। এতিয়া হওক মই ছাগলীটো ধৰি আনি আছোঁ, এই আকৌ দূৰত গুচি গ'ল। এইটো চাওক ছাগলীটো। এতিয়া চাওক মই ঔষধটো কেনেকৈ দিম। এইটো চাই আছে, লাহে লাহে দি আছোঁ, ওপৰ ফালে দি আছোঁ, কাৰণ লাহে লাহে তলফালে যাবই ঔষধটো। আৰু যিমান জিভা লৰাব ইমানে ভাল, কাৰণ জিভাৰ লগত লাগি গোটেইখিনি ঔষধটো চৰি যাব। এতিয়া চাওক মই জিভাৰ মূৰত দি দিম অলপ, কাৰণ ই জিভা লাপ লাপাই থাকিব আৰু তাৰ গোটেইখিনি মুখ হৈ ঔষধটো হৈ যাব, চৰি যাব। ঔষধটো দিয়া হৈ গ'ল। ঠিক এনেকৈ আপোনালোকে ঔষধটো দিব। চাওক মোৰটো বহুত আৰাম পাই গৈছে, ইয়াতে চাই ইয়াত ঘাঁ হৈ গৈছিল, এতিয়া বহুত আৰাম পাইছে। যিয়ে নহওক আপোনালোকে এনেকুৱা কৰিব পাৰিব। তো মই দেখাই দিলোঁ আজি কেনেকৈ আপোনালোকে কৰিব কি। আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকে ভালে পাইছে। যদি ভালে পাইছে তেনেহ'লে বেলেগকো দেখাৰ সুবিধা কৰি দিব। এয়া চাওক মাৰপিট কৰি আছে। বিটেল ভাই না মাৰপিট নকৰিবই। তো আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভালে পাইছে। যদি ভালে পাইছে তেনেহ'লে বেলেগকো দেখাৰ সুবিধা কৰি দিব। আৰু
কিছুমান মানুহে মোক ৰাতি কেতিয়াবা 12টা বজাতে ফোন কৰে। মই এইটো ৰিকুৱেষ্ট কৰিব বিচাৰিছো যে দাদা 11টাৰ পিছত কেতিয়াও ফোন নামাৰিব, কাৰণ মই যদি কেতিয়াবা যদি টোপনি নাযাওঁ তথাপিও মই আপোনাৰ ফোনটো ধৰিব নোৱাৰিম, কাৰণ ঘৰত মা আছে, দেউতা আছে, ভাই আছে, ভনী আছে। তে সবেই মই টোপনি নগ'লে বেলেগেতো টোপনি যায়, মই কথা ক'লে সিহঁতৰতো অলপ অসুবিধা ডিষ্টাৰ্ব হ'বই। তে আপোনালোকে দিনৰ ভাগত কল কৰিব। দিনৰ ভাগত যদি কল মই ধৰিব নোৱাৰোঁ, বাই চান্স মিছ কল হৈ থাকিল, মইতো কল বেক কৰিমেই আপোনালোকক, বা সন্ধিয়াত মই আপোনালোকক ফোন মাৰিব। আপোনালোকে 10টাৰ আগত ফোন কৰি মই আপোনালোকৰ লগত আলোচনা কৰিম ভালকৈ, ঠিক আছে। তে আজিলৈকে ভিডিঅ'টো ইমানখিনি থাকিল। ভিডিঅ'টো দেখাৰ কাৰণে ধন্যবাদ।